নমস্কাৰ, মোৰ নাম হৈছে শ্ৰী সৌৰভ ভৰালী, গাঁও দক্ষিণা থিয়বৈ, জিলা কামৰূপ গ্ৰাম্য ডাকঘৰ বুকবৰকা থানা চাংচাৰী। মই বিপিন চাউদাং দেৱৰ দহৰ বাবে মই আহিছোঁ, ওলাই গীতটি গাবলৈ ওলাইছোঁ, কিবা ভুল ভ্ৰান্তি হ'লে যাতে আপোনালোকে ক্ষমা কৰে, ধন্যবাদ। দহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেহৰ মাটিৰ গান গাবলৈ সদায়, ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিয়ৰো মই জয়াই অসম, জয়াই অসম, জয়াই অসম, জয়াই অসম, ও বৰিছে সুখৰ এখন গনি গনি জননীয়ে কান্দিছে, তেজাল ডেকা গাভৰুৱে বীৰৰ সাজে সাজিছে, দেশ জাতিক বচাবলৈ অসম খেলা আহিছে, খাৰে আছো মই, খাৰে আছো মই আৰু হত জনগণ, দহৰ বাবে মই আহিছো ওলাই, মোৰ দেহৰ মাটিৰ গান গাবলৈ সদায়, ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিয়ৰো মই জয়াই অসম, জয়াই অসম, জয়াই অসম, জয়াই অসম, প্ৰাণ দিলা ত্যাগ দিলা বিচাৰিলা অধিকাৰ, ৰক্ত ধান শ্বহীদ হলা নহিলা অবিচাৰ, অগণিত স্নান কৰি জয় ধে যাওঁ ৰুৱাই, অসম আৰু অসমীয়াক ৰাখিলা তুমি জীয়াই, খাৰে আছো মই, খাৰে আছো মই আৰু হত জনগণ, দহৰ বাবে মই আহিছো ওলাই, মোৰ দেহৰ মাটিৰ গান গাবলৈ সদায়, ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিয়ৰো মই জয়াই অসম, জয়াই অসম, জয়াই অসম, জয়াই অসম, জয়াই অসম, জয়াই অসম, ধন্যবাদ। নমস্কাৰ, মই এবাৰ দ্বিতীয় গানটো গাবলৈ ওলাইছোঁ। এ পুঠি মাছ খাবলৈ মনে গল পাতিছিলোঁ ফাঁচি, এ ফাঁচিতে লাগিলে জাননে তেতেৰি শিঙি, এ ককায়ে আনিলে সিদিনা নব এজনী, এ কিনো কম সেইজনী কাগত মই চেনি খোৱাজনী, অ কেনেকে ওলাম কেনেকে সোমাম ঘৰৰ বাহিৰে ভিতৰে, খাবলৈ বহু বিচনা কৰো লাজে বেৰি বেৰি থৰে, নব বুলি কেনেকৈ মাতো পুৰণি প্ৰেমিকাকে, নব বুলি কেনেকৈ মাতো পুৰণি প্ৰেমিকাকে, অ জাতিলা হবৰে মনে গল দিছিলোঁ হেৰালি, অ হেৰালিত লাগিলে জাননে তুলতে কান্দুলি, অ এজনী মাতিলে সিদিনা লগে কৰো বুলি, অ তাৰ বায়েকৰ লগত মোৰ আগৰ চিনাকি, অ দূৰতে দেখোঁ চিনিয়ে পালোঁ যাব নোৱাৰো কাষলে, কতেনো সোমাং কতেনো লুকাং লাজে বেৰি বেৰি থৰে, বাইদেউ বুলি কেনেকৈ মাতো পুৰণি প্ৰেমিকাকে, বাইদেউ বুলি কেনেকৈ মাতো পুৰণি প্ৰেমিকাকে, অ ৰখিষা চাবৰে মনে গল শালবোৰ সামৰি, এ কপালত মিলিলে জাননে চেপা সাজে বাতি, অ প্ৰেমৰে চিলে ততংক হৈ খেলি মেলি, অ বিচাৰি ফুৰিলে বহুতৰ মৰমৰে জ্যোতি, অ কাণ ধৰিলোঁ সপাপু খালোঁ কৃষ্ণ গোসাঁই নামতে, য'তে ত'তে গৈ চেনি খালে ঐ লাজতে পৰি
করিব লাগে এ হগরু মারিলে বাঘর মরনা হে হসাকে এ হগরু মারিলে বাঘর মরনা হে হসাকে এ হগরু মারিলে বাঘর মরনা হে হসাকে ধন্যবাদ।